Welcome to AHSEC Digital. আজি আমি এই ভিডিঅ'ত ক্লাছ 12 ফৰ ইংলিছ টেক্সটবুক ফ্লেমিংগৰ যেটো ফাৰ্স্ট চেপ্টাৰ ফাৰ্স্ট লেসন দা লাষ্ট লেসন এই লেসনটো আজি আমি এইটো আলোচনা কৰিম তোমালোকে কোনোবা যদি মোৰ এই চেনেলটো নতুনকৈ তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো দবাই দিবা কাৰণ মই ক্লাছ 12 ফৰ ইংলিছ ইকনমিক্স পলিটিকেল সায়েন্স আদি সাবজেক্টৰ ওপৰত এডুকেশ্যন ভিডিঅ' এইটো এই চেনেলত দি যাম গতিকে তাৰ ভিডিঅ' পাবৰ বাবে বাৰু এতিয়া লেসনটো আমি আলোচনা কৰোঁ আজি যেটো লেসন হয় দা লাষ্ট লেসন লেসনটোৰ ফাৰ্স্ট প্ৰথমতে ইয়াত ৰাইটাৰজনৰ বিষয়ে অথৰজনৰ বিষয়ে লিখিছে আৰু লেসনটোৰ বিষয়ে এটা সমুৱা ভাগ দিছে গতিকে আমি হেতু পঢ়িলাম তাৰ পিছত আমি লেসনটো আলোচনা কৰিম অথৰ বা ৰাইটাৰ হয় কোন এলফনজে ডোডেট তেখেতৰ জন্ম born 1840 and died in 1897 was a French novelist and short story writer. The last lesson is set in the days of the Franco-Prussian War 1870-1871 in which France was defeated by Prussia led by Bismarck. Prussia then consisted of what now are the nations of Germany, Poland and parts of Austria. In the story, the French district of Alsace and Lorraine have passed into Prussian hands. Read the story to find out what effects this had on life at school. কি কৈছে এলফন্স ডোডেট এজন হয় কি ফৰাচী এজন লেখক বা ৰাইটাৰ হয় এজন ফ্ৰেঞ্চ নভেলিষ্ট এজন ফৰাচী লেখক এখন উপন্যাসিক এণ্ড শ্বৰ্ট ষ্টৰী চুটি গল্পৰ লেখক ৰাইটাৰ শ্বৰ্ট ষ্টৰী ৰাইটাৰ লাষ্ট লেসনটো কি কৈছে লাষ্ট লেসন যেটো লাষ্ট লেসন আমাৰ যেটো লেসন দিছে ষ্টৰী হয় সেই লেসনটো একচুয়ালি ফ্ৰেংকো পাৰ্চিয়ান ৱাৰ মানে ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত যেতিয়া ৱাৰ যুদ্ধকালীন অৱস্থাত লিখা এটা ষ্টৰী হয় লাষ্ট লেসনটো যেটো নেকি 1870 আৰু 1861 চনত হৈছিল হুইচ ফ্ৰান্স ৱাজ ডিফিটেড বাই প্ৰুছিয়া আৰু ফ্ৰান্সে তেতিয়া কি প্ৰুছিয়াৰ হাতত পৰাজিত হৈছিল ডিফিটেড মানে কি পৰাজিত হোৱা লেড বাই বিছমাৰ্ক য'ত নেকি বিছমাৰ্ক নেতৃত্ব কৰিছিলে Prussia then consisted of what now the nation মানে যেতিয়া সেই সময়ত প্ৰুছিয়া কনসিস্টেড মানে বৰ্তমান জাৰ্মানী পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ কিছু অংশক লৈ সেই সময়ত মানে গঠন হৈ আছিল প্ৰুছিয়া বুলি জনাজাত হৈছিল বৰ্তমান তুমি তোমালোকে জাৰ্মানী ধৰিব পাৰিবা জাৰ্মানী আৰু পোলেণ্ড অষ্ট্ৰিয়া সেই তিনিখন দেশৰ বৰ্তমানৰ যে তিনিখন দেশ আছে বেলেগ বেলেগ নাম সেই সময়ত একেখনে আছিল প্ৰুছিয়া বুলি জনা গৈছিল ইন দিস ষ্টৰী ফ্ৰেঞ্চ ডিস্ট্ৰিক্ট অফ আলসাছ এণ্ড লৰেইন কাহিনীটোত এই ষ্টৰীটোত কি কৈছে ফ্ৰেঞ্চ ডিস্ট্ৰিক্ট ফ্ৰান্সৰ দুখন ডিস্ট্ৰিক্ট আছে কি এলসাছ আৰু লৰেইন সেই দুখনৰ য'ত নেকি প্ৰুছিয়াৰ হাতত গুচি গৈছিলে তাৰ বিষয়ে আৰু প্ৰুছিয়াৰ যোৱাৰ পিছত মানে এই ষ্টৰী হোৱাট ফাইন ইফেক্টছ মানে সেই সময়ত যেতিয়া ফ্ৰান্সৰ এলসাছ আৰু লৰেইন ডিস্ট্ৰিক্ট দুখন প্ৰুছিয়াৰ হাতত পৰাজিত হৈ প্ৰুছিয়াৰ হাতত গুচি গৈছিলে তেতিয়া সেই আলসাছ আৰু লৰেইনৰ স্কুলবিলাকত কেনেকুৱা পৰিৱেশ হৈছিলে বা স্কুলবিলাকৰ কি অৱস্থা হৈছিলে সেই বিষয়ে এইটো লেসন সুন্দৰকৈ বৰ্ণনা কৰিছে এটা খুব ধুনীয়া লেসন হয় আমি লেসনটো পঢ়া মানে ষ্টৰী হয় আমি পঢ়িবলৈ পাম এই ভিডিঅ'টো অকমান দীঘল হ'ব পাৰে কিন্তু তোমালোকে প্ৰথমৰ পৰা শেষলৈ চাবা যাতে বুজি পোৱাত সুবিধা হয় কাৰণ মই লাইন বাই লাইন বা গোটেই লেসনটো বুজাবলৈ চেষ্টা কৰিম এটা গোটেই দীঘল হৈ যাব পাৰে কাৰণ তোমালোকে আৰু আজিকালি খুব শ্বৰ্ট কোৱেশ্চন এনসাৰ মানে আহে খুব সেইকাৰণে তোমালোকে যিমান পৰা কিতাপবিলাক থ্ৰু ৰিডিং কৰিবা লেসনবিলাক থ্ৰু ৰিডিং কৰিবা তেতিয়া মানে য'ৰ পৰা কিতাপৰ মাজৰ পৰা বা লেসনৰ মাজৰ পৰা যদি কোৱেশ্চন আহে তোমালোকে পটককৈ হেলা কৰিব পাৰিবা যিমান পৰা থ্ৰু ৰিডিং কৰিবা তোমালোকৰ সকলো কাৰণে ভাল হ'ব বাৰু এটা লেসনটো মেইন লেসনটো আলোচনা কৰোঁ I started for school very late that morning and was in great dread of a scolding, especially because Mr. Hamel had said that he would question us on participles, and I did not know the first word about them. For a moment I thought of running away and spending the day out of doors. It was so warm and so bright. The birds were chirping at the edge of the woods, and in the open field back of the sawmill, the Prussian soldiers were drilling. It was all much more tempting than the rule of 4 participles. But I had the strength to resist and hurried off to school. You say? I started. I মানে ইয়াত এজন ছাত্ৰৰ কথা কৈছে মই গম পাম লাষ্টত মাজতে লিখা আছে কি ফ্ৰান্স নামৰ এজন ষ্টুডেণ্ট আছে সেই কি স্কুলৰ কাৰণে সেইদিনাখন স্কুলৰ কাৰণে এনে দেৰি হৈ গৈছিলে মানে স্কুলত ওলাওঁতে দেৰি হৈ গ'ল লেট মৰ্ণিং সেই ৰাতিপুৱা সেইদিনাখন মানে স্কুলত ওলাই যাওঁতে অকণমান দেৰি হৈ গ'ল and was in great dread of মানে হ'ল খুব ভয়ত থকা হংকাত থকা ভয় খোৱা মানে খুব ভয় খাই আছিলে যে কি স্কল্ডিং মানে কি গালি পৰা বা যেতিয়া নেকি স্কুলত নোৱাৰিলে আমাক টিচাৰে গালি পাৰে বা কিবা ভৎখনা কৰি গাড়ী পাৰে বা কিবা পিটেও নহয় ঠিক স্কল্ডিঙৰ ভয় আছে স্পেচিয়েলি বিকজ কি কাৰণে কৈছে
Mr. Hamel মানে যোন টিচাৰ হয় Mr. Hamele had said that he would question us on participles. Participle মানে ফ্ৰেঞ্চ ফাৰ্চী ভাষাৰ ব্যাকৰণ মানে গ্ৰামাৰ এটা ভাগ হয় ফ্ৰেঞ্চৰ মানে পাৰ্টিচিপলৰ ওপৰত সিহঁতক মানে পঢ়ি যাব কৈছিলে যে সিহঁতক তাৰ ওপৰত কুৱেশ্যন সুধিব মিষ্টাৰ হেমেলে গতিকে তাৰ সেইটো কাৰণে মানে যিজন ষ্টুডেণ্ট হয় আই যোন ষ্টুডেণ্ট কৰে সেইবোৰ খুব ভয় আৰু সংঘাত আছিলে এণ্ড আই ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম আৰু মানে সেই যিটো পাৰ্টিচিপলছ হয় সেই পাৰ্টিচিপল মানে সি অকণমান এটা শব্দ মানে একেবাৰে নাজানে দ্য ফাৰ্ষ্ট ৱৰ্ড মানে কি প্ৰথম শব্দ মানে ফাৰ্ষ্ট ৱৰ্ড কৈছে তাৰমানে প্ৰথম শব্দটো মানে একোৱে নাজানে আৰু পাৰ্টিচিপলছৰ বিষয়ে ফৰ এ মোমেণ্ট আই থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ড'ৰ্ছ ফৰ এ মোমেণ্ট মানে কি এক মুহূৰ্তৰ বাবে এক মুহূৰ্তৰ খুব কম সময় ভাবিছে যে আই থট মানে ক'বা ৰানিং এৱে স্পেণ্ডিং টাইম স্পেণ্ডিং কটোৱা পাৰ কৰা স্পেণ্ডিং মানে দ্য ডে আউট অফ ড'ৰ্ছ আউট অফ মানে স্কুল নোযোৱাকৈ বাহিৰে ক'ৰবাত দিনটো পাৰ কৰি দিওঁ নেকি তেনেকৈ এটা মুহূৰ্তৰ কাৰণে মানে সেই ছাত্ৰজনে ভাবিছে It was so warm, so bright, the birds were chirping at the edge of the woods and in the open field back of the sawmill, the Prussian soldiers were drilling. কি কৈছে? It was so warm and so bright. সেই দিনটো মানে খুব মানে উজ্জ্বল আৰু খুব জোনা মানে খুব ভাল লগা দিন ভাল ফৰকাল দিন আৰু খুব ভাল লগা দিন আছিলে কৈছে সেই দিনটো দ্য বাৰ্ডছ ৱে চিপিং এট এজ অফ দ্য মানে সেই চৰাইবিলাকে সেই গছৰ ডাবা হাবিৰ দৰা মানে চৰাইবিলাকে চিঞৰি আছে কান্দি আছে এণ্ড দ্য অ'পেন ফিল্ড বেক টু দ্য চ'মিলৰ পিছফালে খোলা পথাৰত কি কৈছে প্ৰুছিয়াৰ চ'লজাৰবিলাকে ড্ৰিলিং কৰি আছে ড্ৰিলিং কৰি আছে ইট ৱাজ অল মাছ মোৰ টেম্পটিং দেন দ্য ৰুল অফ পাৰ্টিচিপল কৈছে মাছ মোৰ টেম্পটিং মানে খুব ভাল লগা আকৰ্ষণ ভাল লগা আৰু মাছ মোৰ টেম্পটিং সেইটো মানে সেই ৰুল অফ পাৰ্টিচিপল মানে সেই পাৰ্টিচিপলৰ নিয়মবিলাকতকৈ মানে সেই দিনটো বেছি মানে ভাল আছিল কৈছে মানে টেম্পটিং মানে খুব আকৰ্ষণ কৰা এটা দিন আছিল ভাল লগা দিন আছিল কৈছে বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰেজিষ্ট এণ্ড হাৰিড অফ টু স্কুল কিন্তু আই হেড দ্য ষ্ট্ৰেংথ কিন্তু মোৰ সেইখিনি শক্তি আছে বা সেইখিনি মোৰ ক্ষমতা আছে মোৰ কণ্ট্ৰল আছে যে কি মানে যে মই স্কুল সেইবিলাক এৰিও মানে সেইবিলাক আকৰ্ষিত হ'লেও বা বেছি ভাল লগা হ'লেও সেইবিলাক মানে বাধা প্ৰদান কৰি ৰেচিষ্ট মানে কি বাধা দিয়া ষ্ট্ৰেংথ মানে শক্তি সেইবিলাক মানে সেই আকৰ্ষিত দিন সেইবিলাক বিভিন্ন বাহিৰৰ যিবিলাক থাকিলেও সেইবিলাক মোৰ বাধা মানে সেইবিলাক বাধা পাৰ কৰি মই স্কুলত যোৱা শক্তি আছিলে আৰু সেইকাৰণে স্কুললৈ খুব সোনকালে যাবলৈ বা স্কুললৈ গৈছে When I passed the town hall, there was a crowd in front of the bulletin board. For the last 2 years, all our bad news had come from there. The lost battles, the draft, the orders of the commanding officer. I thought to myself, without stopping, what can be the matter now? কি কৈছে When I passed the town hall, যেতিয়া নেকি ছাত্ৰজনে টাউন হলটো পাৰ হৈছে ক্ৰাউড মানে কি ভিৰ মানুহৰ ভিৰ দেখিছে ক'ত টাউন হলটো পাৰ পিছত বুলেটিন বৰ্ড যদি এখন বুলেটিন বৰ্ড আছে তাত মানে মানুহৰ ভিৰ দেখিছে For the last 2 years মানে পিছত 2 বছৰ ধৰি মানে যিবিলাক বেড নিউজ মানে বেয়া খবৰবিলাক সেই মানে বুলেটিন বৰ্ডখন পৰাই সিহঁতে পাই আছে কাৰণ যুদ্ধ হৈ আছে লছ বেটেলছ যুদ্ধত হাৰা কথাবিলাক বা ড্ৰাফ্টবিলাক বিভিন্ন কামাণ্ডিং অফিচৰ বিভিন্ন অৰ্ডাৰবিলাক সেইবিলাক সেই বুলেটিন বৰ্ডখনৰ পৰাই মানে তাৰ মানুহবিলাকে গম পাই আছে এণ্ড আই থট মাইছেল্ফ উইদাউট ষ্টপিং মানে নৰখাকৈ মানে ভাবিছে কি হোৱাট কেন বি দ্য মেটাৰ নাও এতিয়া আৰু নতুন কি খবৰ আহিব পাৰে কি হৈছে চাগে বুলি তথাপি ৰখা নাই আৰু ভাবি গৈছে Next chapter. Then as I hurried by as fast as I could go, the blacksmith master who was there with his apprentice reading the bulletin called after me. Don't go so fast, boy. You will get to your school in plenty of time. কি কৈছে Then as I hurried as fast as I could তেতিয়া মানে যিমান পাৰে সেই বুলেটিন স্পীড স্কুললৈ বুলি যিমান সৰহকৈ যাব বিচাৰি গৈছে তেতিয়া কি হ'ল তাত কোনোবা আছিলে ব্লেকস্মিথ ৱাষ্টাৰ মানে কি এটা মানে গাৰ্জেন গাঁওখনৰ যেনে গাঁৱৰ ৰখীয়া মানে তুমি গাৰ্জেন ধৰিব পৰা হু ৱাজ দেয়াৰ যোনে তাত আছিলে উইথ হিজ এপ্ৰেণ্টিছ যোনে কাম শিকি থাকে সেই এপ্ৰেণ্টিছ বুলি কয় ৰিডিং দ্য বুলেটিন কল আফটাৰ মি আৰু সেই যোনে নেকি সেই বুলেটিন চাই আছিলে নিউজ চাই আছিলে তেতিয়া সিহঁতে কি কৈছে ড'ণ্ট গ' ছ' ফাষ্ট বয় ইমান সোনকালে খৰখেদাকৈ যাব নালাগে ল'ৰা কৈছে মানে ইমান সোনকালে যাব নালাগে ইউ উইল গেট ইয়'ৰ স্কুল ইন প্লেণ্টি অফ টাইম মানে তুমি তোমাৰ স্কুল বহুত সময় থাকোঁতেই পাবাগৈ তেনে কৈছে I thought he was making fun of me and reached Mr. Hamel's little garden all out of the breath কি কৈছে I thought he was making মানে যিহেতুকে ফ্ৰান্সৰ আহিলে ল'ৰাটোৰ যিটো ফ্ৰান্স বুলি কৈছে ল'ৰাটো যিহেতু সেই ছাত্ৰজনে ভাবিছে যে সিহঁতে মোক জোকাইছে মানে ধেমালি কৰিছে সিহঁতে অকণমান দেৰি হৈছে সেইকাৰণে মোক দেৰি হোৱাৰ কাৰণে সিহঁতে জোকাইছে চাগে বুলি ভাবিছে কোনে ল'ৰাজনে ভাবিছে আৰু
খুব খৰখেদাকৈ উশাহ নোলোৱাকৈও মিষ্টাৰ হেমেলছৰ গাৰ্ডেন মানে লিটিল গাৰ্ডেন মানে স্কুলখন এখন গাৰ্ডেন আছে বাগিচা তাত মানে উশাহ নোলোৱাকৈ খুব ফোপাই জোপাই স্কুলৰ সন্মুখত পালেগৈ আৰু গাৰ্ডেনখনৰ সন্মুখত Usually when school began, there was a great bustle which could be heard out in the street. The opening and closing of desks, lessons repeated in the unison, very loud, with our hands over our ears to understand better. The teachers get ruler rapping on the table, but now it was all so still. I had counted on the commotion to get to my desk without being seen, but of course that day everything had to be as quiet as Sunday morning. Through the window I saw my classmates already in their places, and Mr. Hamel walking up and down with his terrible iron ruler under his arm. I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. কি কৈছে সাধাৰণতে ইউজুৱেলি মানে সাধাৰণতে কি হয় ইউজুৱেলি সাধাৰণতে কি হোৱেন স্কুল বিজ্ঞান যেতিয়া স্কুল খোলে যায় এনেই সাধাৰণ অৱস্থাত বা যেতিয়া কি হয় স্কুলখন খোলে তেতিয়া কি হৈছে দেৰ ৱাজ এ গ্ৰেট বাছল মানে খুব হালা হৈ থাকে হালা স্কুল পৰিৱেশত সৰু সৰু ছাত্ৰ ছাত্ৰী খুব হালা কৰি থাকে নে কথা পাতি থকা বিভিন্ন কৈ থাকে খুব হালা হৈ থাকে হুইচ কুড বি হেয়াৰ্ড আউট অফ দ্য স্কুল ষ্ট্ৰীট যোনটো ৰাস্তাৰ বাহিৰত মানে স্কুলৰ বাহিৰৰ পৰা ৰাস্তাৰ পৰা শুনা গৈছিলে এনে সাধাৰণতে কি হয় স্কুলত খুব হালা হৈ থাকে হৈ থাকে সেইবিলাক ৰাস্তাৰ পৰা শুনা গৈছিলে কৈছে দ্য অপেনিং এণ্ড ক্লজিং ডেস্কবিলাক ইফালে টনা অজা কৰি থকা লেচন ৰিপিটেশ্যন মানে গোটেই সকলোবিলাক একেলগে লেচনবিলাক আওৰোৱা বা ৰিচাইট কৰি মানে পঢ়ি থকা জোৰচে ভইচ কৰি পঢ়া ভেৰি লাউড উইথ ইয়ৰ হাৰ্টছ মানে কাণত আমি কি কৰোঁ জোৰচে আমি নেওতা পঢ়িলে বা কিবা কবিতা যেতিয়া মুখস্থ কৰোঁ সৰু অৱস্থাত প্ৰাইমেৰী স্কুলত থাকোঁ তেতিয়া কি হয় আমাৰ টিচাৰবিলাকে কৰি কাণত বন্ধ কৰি খুব জোৰে চিঞৰি পঢ়োঁ সেই সেনেকৈ পঢ়া কথা কৈছে আণ্ডাৰষ্টেণ্ড বেটাৰ তুমি বুজি পাবলৈ গেটছ ৰুলাৰ ৰেপিং অন টেবুল টিচাৰ মানে সেই উৰাডালে চাৰিডাল টেবুলখনত ধমকৈ মাৰা বা এনেকৈ ভয় খোৱা বাট কি কৈছে নাও ইট ৱাজ চ' ষ্টিল কিন্তু সেই দিনটা কি খুব শান্ত আছিল ষ্টিল মানে কি ইয়াত শান্ত ষ্টিল মানে খুব শান্ত বুজা মানে স্থিৰ হৈ আছিলে আৰু আই হেড কাউণ্টেড দ্য কমোশ্যন টু গেট টু মাই ডেস্ক উইদাউট বিং চিন কি কৈছে কমোশ্যন মানে ইয়াত কি কৈছে কমোশ্যন মানে ডিষ্টাৰ্বেঞ্চ এটা মানে খুব মানে কনফিউজ হৈ গৈছে মানে সেই যিবিলাক আমাৰ মতে খুব খেলি মেলি লাগিছে যে কি আই কাউণ্টেড দ্য গেট মাই ডেস্ক মানে কি সকলো মানে নিজকে এম্ব্ৰেছ মানে খুব ভয় লাজ লাগিব যিহেতুকে সেইবিলাক নোহোৱাকৈ খুব ঠাণ্ডাকৈ সকলো কাকো নেদেখাকৈ নিজৰ ডেস্কত পাবগৈ লাগিব বুলি বাট অফ কোৰ্ছ দ্য ডে এভৰিথিং হেড টু চ' কোৱাইট অন ছানডে মৰ্ণিং কি কৈছে কিন্তু সেইদিনাখন খুব দেওবাৰ এটা দিনৰ নিচিনা শান্ত মনে আছিলে ডু দ্য উইণ্ডো আই চ' মাই ক্লাছমেট সেই খিৰিকীৰ ফালৰ পৰা নিজৰ ক্লাছমেটো দেখিছে অলৰেডি দেয়াৰ প্লেছ নিজৰ জেগাত বহি আছে নিজৰ ঠাইত মিষ্টাৰ হেমেল ৱাকিং আপ এণ্ড ডাউন মিষ্টাৰ হেমেল মানে ইফালে সিফালে খোজকাঢ়িছে টেবুল এণ্ড আণ্ডাৰ হিজ আৰ্ম মানে যিডাল এছাৰি হৈ বা আৰ্ম সেইডাল নিজৰ কাষত লৈ মেলি আই হেড টু অ'পেন দ্য ড'ৰ এণ্ড গ' বিফৰ এভৰিবডি কিন্তু ইমাজিন হাউ আই ব্লাষ্ট এণ্ড হাউ ফ্ৰেণ্ড আই ৱাজ কি কৈছে এতিয়া মই সকলোৱে দৌৰখন নিজে খুলিব লাগিব আৰু সকলোৰে সন্মুখৰ ফালে সন্মুখৰ হৈ সকলোৱে দেখাকৈ মানে যাব লাগিব ইউ কেন ইমাজিন তুমি কল্পনা কৰিবা যে কিমান ব্লাষ্ট মানে লাজ পোৱা বা কিবা নিজকে কি এম্ব্ৰেছমেণ্ট ফিল কৰা মানে খুব মানে কিবা কেতিয়াবা লাজত মানে কেতিয়াবা মানুহৰ সন্মুখৰ ফালে যেনেকৈ গৈ কেনেকৈ আমাৰ ফিল হয় তেনেকুৱা কথা কৈছে এণ্ড ফ্ৰাইটেন আই ৱাজ মানে কিমান ভয় আৰু লাজত মই যাব লগা হ'ব সেইটো ভাবিছে বাট নথিং হেপেন মিষ্টাৰ হেমেল চ' মি এণ্ড ছেইড ভেৰি কাইণ্ডলি go to your place quickly little France we are beginning without you কি কৈছে মানে কিন্তু একোৱেই নহ'ল মানে তেনেকুৱা কোনো নহ'ল মিষ্টাৰ হেমেলে তাক চালে আৰু খুব কাইণ্ডলি কৈছে শান্তভাৱে কৈছে go to your place quickly তুমি নিজৰ ঠাইলৈ যোৱা লিটিল ফ্ৰান্স তেতিয়াহ'লে ল'ৰাজনৰ নাম কি আছিলে সেই ছাত্ৰজন ফ্ৰান্স হয় ফ্ৰান্সক কৈছে যে লিটিল ফ্ৰান্স তুমি নিজৰ ঠাইলৈ সোনকালে যোৱা we are beginning without you আমি তোমাৰ অবিহনে আমি আৰম্ভ কৰিবলৈ লৈছিলোঁ I jumped over the bench and sat down at my desk. Not till then, when I had got a little over my freight, did I see that our teacher had on his beautiful green coat, his frilled shirt, and the little black silk cap all embroidered
that he never wear except on inspection and prize days. কৈছে I jump over the bench and sat down মানে নিজৰ বেঞ্চখনৰ ওপৰত জাপ মাৰি মাৰি নিজৰ ডেস্কত বহিছে গৈ ফ্ৰান্সে কিদৰে একো নঘটিল তেনেকৈ and not till then I when মানে তেতিয়ালৈকে সেই ভাগে চোৱাই নাই মানে গোটেই লাজত ভৰি গৈ আছিলে তেতিয়া বহি মেলি চাইছে যে কি টিচাৰ কি কৈছে বিউটিফুল গ্ৰীণ কোট তাৰ বহুত ধুনীয়া গ্ৰীণ কোটটো ফ্ৰিল চাৰ্ট বহুত ধুনীয়া ফুল ফ্ৰিল লগা চাৰ্টটো লিটিল ব্লেক চিল্ক কেপটো পিন্ধিছে বহুত ধুনীয়া সুন্দৰ অল এম্ব্ৰইডাৰী ধুনীয়াকৈ এম্ব্ৰইডাৰী কৰা আছে that never were except in on inspection or prize মানে যিটো নেকি কোনোবা এটা ইনস্পেকশ্যন দি স্পেচিয়েল ইনস্পেকশ্যন দিয়ে বা প্ৰাইজ দিয়ে কিবা অনুষ্ঠানৰ প্ৰাইজ বিতৰণ এনেকুৱা অনুষ্ঠানতহে যেনেকৈ যিটো ড্ৰেছ পিন্ধে সেইটো ড্ৰেছ আই টিচাৰজনে পিন্ধি আছে বা মিষ্টাৰ হেমেলে পিন্ধি আছে Besides, the whole school seemed to so strange and solemn, but the thing that surprised me most was to see the back benches that were always empty, the village people sitting quietly like ourselves. All Hauser with his three-cornered hat, the former mayor, the former postmaster, and several others besides. Everybody looked sad, and Hauser had bought an old primer, thumbed at the edges, and he held it open on his knees with his great spectacles lying across the pages. কি কৈছে Besides, all the whole school seems strange and solemn. মানে ইয়াৰ উপৰিও মানে স্কুলখন খুব মানে দেখিছে ভালকৈ যেতিয়া বহি মেলি চাইছে দেখিছে যে স্কুলখন কিবা আচৰিত লাগিছে চোলেম মানে খুব মানে কি ক'লোঁ গুৰুগম্ভীৰ এটা পৰিৱেশ শান্ত গুৰুগম্ভীৰ এটা পৰিৱেশত বিৰাজ কৰি আছে ক্লাছৰুমতে বাট দ্য থিং ছাৰপ্ৰাইজ দ্য মিষ্ট কিন্তু সেইবিলাকৰ ওপৰত স্কুলখন শান্ত খুব গহীন গুৰুগম্ভীৰ দেখাৰ তাতকৈ খুব বেছি আচৰিত হোৱা কথাটো হৈছে কি কৈছে মিষ্টাৰ ফ্ৰান্সৰ কাৰণে বেক বেঞ্চৰ যিটো নেকি সদায় খালী হৈ থাকে সেইফালে গাঁৱৰ মানুহবিলাক তাত মানে জ্যেষ্ঠসকল তাত আহি বহি আছে সিহঁতৰ নিচিনাই ছাত্ৰসকলৰ নিচিনাই সৰু ল'ৰা নিচিনাই সিহঁতৰ পিছফালে বহি আছে কৈছে অল হাউজাৰ তাৰপিছত আছে কোন former mayor, former postmaster, হাউজাৰজনৰ former mayor, postmaster আগৰ মানে যিটো ৰিটায়াৰ্ড হয় several other সিহঁতৰ বহুত মানে ব্যক্তি পিছফালে বেঞ্চত বহি আছে এভৰি লুক ছেড সকলোৱে খুব মানে দুখত থকা লাগিছে হাউজাৰ হেড বট এন অল্ড প্ৰাইমাৰ কি কৈছে হাউজাৰজনে কি কৈছে এখন প্ৰাইমাৰ এখন পুৰণা প্ৰাইমেৰী বিভাগৰ যিটো প্ৰথম পাঠ্যপুথি কুঁহিপাত আমি যেনেকৈ কুঁহিপাত বুলি ক'ব প্ৰাইমাৰ কিতাপ সৰু মানে যেনেকৈ আমাৰ বনাই থাকে তেনেকুৱা এখন প্ৰাইমাৰ নিজৰ আঙুলি মাত ৰাখি মেলি সি হেলিত নিজ মানে আঁঠুৰ ওপৰত থৈ মেলি সেই স্পেক্ট্ৰেল চশমাযোৰ পেজবিলাক চাই আছে কৈছে While I was wondering about it all, Mr. Hamel mounted his chair and in the same grave and gentle tone which he had used to me, said, My children, this is the last lesson I shall give you. The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. The new master comes tomorrow. This is your last French lesson. I want you to be very attentive. কি কৈছে While I was wondering all মানে সেই ফ্ৰান্স বুলি কয় সেই ফ্ৰান্সে মানে সেইবিলাক বুজি পোৱাৰ নিজে বুজিবলৈ চেষ্টা কৰাৰ সময়তে মিষ্টাৰ হেমেলে মাউণ্টেড টু হিজ চেয়াৰ মানে নিজৰ চেয়াৰখন ঠিক কৰি বহিলে এণ্ড ইন দ্য ছেম গ্ৰেভ এণ্ড জেণ্টেল টন হুইচ হি ইউজ টু মি আৰু সেই একেই গভীৰ ভয়সতে মানে গম্ভীৰ মাতেৰি যিটো নেকি তাক ফ্ৰান্সক ইউজ টু মি ফ্ৰান্সক ব্যৱহাৰ কৰে বা ফ্ৰান্সক মাতে সেইটো মাতেৰে কৈছে যে কি মাই চিলড্ৰেন ছাত্ৰ ছাত্ৰীসকল দিছ ইজ দ্য লাষ্ট লেচন আই শ্বেল গিভ ইউ এইটোৱে শেষৰ লেচন যিটোকে তোমালোকক মই পঢ়াম বা তোমাক পাঠদান কৰিম দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুল অফ আলছাছ এণ্ড লৰেন কি কৈছে বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে যে যিটো বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে যে কি স্কুলবিলাকত আলছাছ আৰু লৰেনৰ যিবিলাক স্কুল হয় তাত কেৱল মাত্ৰ জাৰ্মানেই শিকোৱা হওক দ্য নিউ মাষ্টাৰ কামছ টুমৰো নতুন টিচাৰ তোমালোকৰ শিক্ষকজন অহাকাইলৈ আহিব দিছ ইজ ইয়ৰ লাষ্ট ফ্ৰেঞ্চ লেচন এইটোৱে তোমালোকৰ শেষৰটো ফ্ৰান্স পৰা ফৰাচীৰ শেষৰটো ফ্ৰান্স ভাষাৰ শেষৰটো ক্লাছ হ'ব আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ আৰু সেইকাৰণে মই তোমালোকে সকলোৱে মনোযোগ দিয়া তাৰ সেইটো মনোযোগ দিয়াটো বিচাৰোঁ তেনেকৈ কৈছে মিষ্টাৰ হেমেলে তেনেকৈ কৈছে হোৱাট এ থাণ্ডাৰ ক্লেপ দিছ ৱৰ্ডছ ৱে টু মি কি কৈছে হোৱাট এ থাণ্ডাৰ ক্লেপ মানে যিটো নেকি ঢেৰেকণি মানে ঢেৰেকণি বুলি কয় নহয় ঢেৰেকণি যিটো ঢেৰেকণি শব্দ হয় নহয় যেতিয়া বৰষুণৰ সময়ত ঢেৰেকণি মানে ধমকৈ
হোৱাট এ থাণ্ডাৰক্লেপ দিছোঁ সেই শব্দকেইটাই মানে তাৰ মনত মানে এটা একদম ঢেৰেকনি মানে বিজুলী ঢেৰেকনি মাৰা এটা অনুভৱ হৈছে অ' দ্য ৰেড চেজ ডেট ৱাজ হোৱাট দে হেড পুট আপ এট দ্য টাউন হল কি কৈছে সেইটোৱে আছিলে সেই টাউন হলত যে মানুহবিলাক মানে ভিৰ কৰিছিলে বা তোমালোক মানুহবিলাক ভিৰ কৰি আছিলে সেই টাউন হলত সেইকাৰণে মানুহবিলাক ভিৰ কৰি আছিলে সেইটো কোনে ভাবিছে মিষ্টাৰ হেমেলে ভাবিছে ফ্ৰান্সে ভাবিছে My last lesson, why? I hardly knew how to write. I should never learn anymore. I must stop there. Then, oh, how sorry I was for not learning my lessons, for seeking birds' eggs, or going sliding on the shore, my books that had seemed such a nuisance a while ago, so heavy to carry, my grammar, my mystery of the saints were all friends now that I could not give up. And Mr. Hamel, too. The idea that he was going away, that I should never see him again, made me forget all about this ruler and how cranky he was. কি কৈছে My last lesson, মোৰ ফ্ৰান্সৰ ভাষাৰ শেষৰটো লেচন I hardly knew how to write. মই লিখিবলৈ নাজানোৱেই ভালকৈ মই লিখিবই নাজানো ভালকৈ I should never learn anymore. আৰু মই কোনোদিন শিকিবলৈ নোৱাৰিম ফ্ৰান্সৰ ভাষা I must stop there. মই ইয়াতে সামৰিব লাগিব Oh, how sorry I was not learning my lesson. কি কৈছে মই কিমান ভুল কৰি মই ইমান মূৰ্খ আছিলোঁ মই ইমান দুখিত যে মই লেচন মোৰ নিজৰ সেইটো ভালকৈ নিশিকিলোঁ ফৰ চিকিং বাৰ্ডছ তাৰপৰা কি ক'লে চৰাই কণী গয়িং আউট শ্লাইডিং দ্য চাৰ নদীত মানে শ্লাইডিং কৰিছিলে বা খেলি গৈছিলোঁ কিতাপ পঢ়াৰ পৰিৱৰ্তে মাই বুকছ ডেট হেড চিম চাচ এ নুইচেঞ্চ হোৱাই লাগিব কি কৈছে মোৰ কিতাপবিলাক যিবিলাক নেকি মই অকণমান আগতে হোৱাই লাগিব মানে অকণমান মুহূৰ্তৰ আগলৈকে যিবিলাক নেকি মই কোনো নুইচেঞ্চ বুলি ভাবিছিলোঁ মানে কোনো কামত নাই বা তেনেকুৱা বুলি ভাবিছিলোঁ চ' হেভি টুকুৰি ইমান কঢ়িয়াবলৈ ইমান হেভি গধুৰ মাই গ্ৰামাৰ মাই হিষ্ট্ৰী কি বুলি কয় ব্যাকৰণ হওক বা হিষ্ট্ৰী হওক সেইবিলাক হিষ্ট্ৰী অফ চেঞ্চ যিবিলাক নেকি সেই আগৰ পুৰণা দিনৰ কোনো মানুহৰ বিষয়ে হিষ্ট্ৰীবিলাকত থাকে না চেঞ্চৰ বিষয়ে চেঞ্চ বা কি বুলি ক'ব লাগিব সন্যাসী বা কি বুলি সাধুজনৰ বিষয়ে লিখা অল ফ্ৰেণ্ডছ কুড নট গিভ আপ আৰু আমি সকলোৱে সেইবিলাক এৰিব লাগিব আমি যোনে এৰিব নোৱাৰোঁ মিষ্টাৰ হেমেল আৰু মিষ্টাৰ হেমেলো যাক নেকি মই অকণমান পিছত দেখিব নাপাম নেভাৰ চি এগেইন তাক মই পুনৰ দেখিবলৈ নাপাম মেড মি ফৰগেট অল এবাউট হিজ ৰুলাৰ মোক সেইবিলাক কথা ভাবি কি কৈছে মেড মি ফৰগট মানে সকলোৱে পাহৰাই দিলে যে মিষ্টাৰ মেলৰ ৰুলাৰ বা সেই এছাইডেল হওক বা কেংকি মানে কি খিংখিঙীয়া খুব মানে খঙাই থাকে ষ্ট্ৰিচাইডত কিমান থাকে নহয় সেই ইমান কেংকি বা মানে খিংখিঙীয়া হওক বা সেই ৰুলাৰডালৰ হওক সেইবিলাক সকলো কথা পাহৰি মোক মানে খুব অন্তৰত দুখ পাইছে কোনে এই লিটিল ফ্ৰান্সে Poor man. It was in honor of this last lesson that he had put on his fine Sunday clothes. And now I understand why the old man of the village were sitting there in the back of the room. কি কৈছে Poor man মানে বেচেৰা বা দুখ প্ৰকাশ কৰিব গৈছে বেচেৰা It was honor of his last মানে সেইকাৰণে আজি সেই আমাৰ এই মানে সেই দিনটো বিশেষ দিনটো মানে সন্মান জনাবলৈ কাৰণে বিশেষ স্পেচিয়েল দিন সন্মান জনাবৰ কাৰণে মানে সেই চানডে ক্লথছ মানে যিটো বহুত ধুনীয়া ফাইন ক্লথছ এই চানডে ক্লথ চানডে যিটো নেকি ভাল কাপোৰ চবতকৈ ভাল কাপোৰ আজি পিন্ধি আহিছে এণ্ড নাও আই আণ্ডাৰষ্টুড হোৱাই দ্য অল্ড মেন মানে আৰু এতিয়া মই বুজি পাইছোঁ সেই আমাৰ গাঁৱৰ যিবিলাক বয়সস্থ মানুহ বুঢ়া মানুহবিলাক কিয় আমাৰ লগত আমাৰ পিছফালে বহি আছে It was because they were sorry too, that they had not gone to school more. It was their way of thanking our master for his 40 years of faithful service and of showing their respect for a country that was theirs no more. কি কৈছে It was because they were sorry মানে এই কাৰণে যে সিহঁতেও মানে খুব দুখ অনুভৱ কৰিছে কাৰণ ইয়াত ফ্ৰান্স শিকিবলৈ নাপাম They had not gone to school more. সিহঁতেও আগতে ভালকৈ পঢ়ি নল'লে বা স্কুললৈ নগ'ল বা ভালকৈ নপঢ়িলে সেইকাৰণে সিহঁতে দুখ প্ৰকাশ কৰিছে It was their way of thanking master মানে 40 বছৰ কোনে মিষ্টাৰ হেমেলে 40 yearsে সিহঁত কাম কৰিলে টিচাৰ শিক্ষকতা কৰিলে তাইৰ সন্মান থেংকিং টু মাষ্টাৰ মানে সিহঁতৰ ৱে দেয়াৰ ৱে সিহঁতে ভাগে এই বুঢ়া মানুহবিলাকে তেওঁলোকক ধন্যবাদ জনাবৰ কাৰণে সিহঁত মানে 40 বছৰ কাম কৰি ধন্যবাদ জনাবলৈ আজি ইয়াত উপস্থিত হৈছেহি আৰু and of showing their respect to country that was theirs no more আৰু সেই নিজৰ দেশখনক সন্মান জনাবলৈ যিখন নেকি তেওঁলোকৰ বৰ্তমান পৰা সিহঁতৰ নহ'ব সেইখন ধন্যবাদ জনাবলৈও আজি ইয়াত উপস্থিত হৈছেহি সেই কথা
মিছ লিটল ফ্ৰান্সে বা সেই ছাত্ৰজনে বুজি পাইছে While I was thinking all of this, I heard my name called. It was my turn to recite. That would I not have given to be able to say that dreadful rule for the participle also, very loud and clear, and without one mistake. But I got mixed up on the first words and stood there, holding on my decks, my heart beating, and not daring to look up. While I was thinking all of him, while man যেতিয়া thinking of যেতিয়া নেকি সেইবিলাক কথা ভাবি আসলে think মানে ভাবা হয় নাই সো সেইবিলাক যেতিয়া নেকি সেইবিলাক কথা ফ্ৰেন্ডে ভাবি আছে তেতিয়া তাৰ নামটো মাতিলে আৰু তাৰ it is my turn to recite মানে মুখস্থ গোৱা বা কোনো এটা কথা কোৱা যেনে হিকি আহিছে সেইবিলাক কবিতা আবৃত্তিকৰ ৰিচাইট বুলি কয় যেনেকৈ আমি কিবা আমাৰ জনাবিলাক আমি যেতিয়া ক'বলৈ বা পঢ়িবলৈ আগবাঢ়িম তেতিয়া সেইটোকে ৰিচাইট কৰা বুলি কয় সেইটো তাৰ মানে ফ্ৰান্সৰ মাহিগল সেই যিবিলাক হোমৱৰ্ক শিকাই আহিছিলে সেইবিলাক কোৱাৰ What would I not have given to be able to say the dreadful rule of participle although very loud and clear and without a mistake কি কৈছে সেই পাৰ্টিচিপল যিবিলাক নেকি বহুত dreadful মানে খুব ভয়ানক বা যিবিলাক পাৰ্টিচিপল যিবিলাক নিয়ম আছিলে সেইবিলাক মই এটা মিষ্টেক নোহোৱাকৈ ফৰফৰাইজন কৈ দিম এনেকৈ ভাবিছে বাট আই গট মিক্স আপ দ্য ফাৰ্ষ্টত কিন্তু প্ৰথম শব্দ যে প্ৰথম এটা শব্দ ক'বলৈ যাওঁতেই মানে দ্য মিক্স ভুল হৈ গ'ল এইটো খেলি মেলি কৰি ল'লে ষ্টুড আদিয়া আৰু তাতে থিয় হৈ হোল্ডিং দ্য স্কুল মাই ডেস্ক আৰু থিয় হৈ কি কৈছে ডেস্কখন ধৰি আছে মাই হাৰ্ট বিটিং তাৰ হাৰ্টটো মানে হাৰ্টটো খুব ধুপ মাৰি আছে এণ্ড নট ডিয়াৰিং টু লুক আপ আৰু ওপৰলৈ চাবলৈ সাহস কৰিব পৰা ডিয়াৰিং মানে সাহস কৰা I heard Mr. Hamel say to me, I would not scold you, little Franz. You must feel bad enough. See how it is. Every day we have said to ourselves, bah, I have plenty of time. I will learn it tomorrow. And now, you see where we have come out. Ah, that's the great trouble with Alsace. She puts off learning till tomorrow. Now those fellows out there will have the right to say to you, how is it? You pretend to be Frenchmen, and yet you can't neither speak nor write your own language. But you are not the worst, poor little Franz. We have all a great deal to reproach ourselves with. কি কৈছে সেই সময়তে সেনেকৈ থিয় হৈ থকা সময়তে মিষ্টাৰ হেমেলে ফ্ৰান্সক কৈছিলে কি আই উড নট স্কল ইউ মই তোমাক গালি নেপাৰোঁ বা নেমাৰোঁ লিটল ফ্ৰান্স ইউ মাষ্ট ফিল বেড নাও তুমি নিজকে নিজে দুখ কৰিবলৈ তুমি নিজৰ লাজ পাব লাগে কৈছে চি হাউ ইট ইজ চোৱাচোন কি হৈ গ'ল এভৰি ডে উই হেভ ছেইড আৱাৰছেল্ফ আমি সদায় আমি নিজকে কওঁ যে বাহ আই হেভ প্লেন মোৰ বহুত সময় আছে আই উইল লাৰ্ণ ইট টুমৰো এইটো মই এইটো কাইলৈ পঢ়িম বা কাইলৈ শিকিম আৰু এণ্ড নাও ইউ চি হুৱেৰ উই হেভ কাম আউট আৰু এতিয়া চোৱা আমি ক'ত আহি পালোঁ কি অৱস্থা হ'ল আমাৰ ডেটছ দ্য গ্ৰেট ট্ৰাবল উইথ আলচাছ এইটোৱেই আমাৰ আলচাছবাসীৰ বাবে ডাঙৰ সমস্যা কৈছে চিপুজ লাৰ্ণিং টু আমি আমাৰ শিকাবিলাক অহা কাইলৈ থৈ দিওঁ বা কৰিবলগীয়া কামবিলাক অহা কাইলৈ থৈ দিওঁ নাও দ'জ ফেলোজ আউট দেয়াৰ উইল হেভ দ্য ৰাইট টু চে ইউ কি কৈছে ইউ হাউ ইজ ইট প্ৰিপেয়াৰ্ড আৰু তোমাক সেই বাহিৰৰ পৰা যি বাহিৰ সিহঁতে ক'ব কি তুমি নিজকে ফ্ৰেঞ্চমেন বুলি কোৱা আৰু নিজে তুমি ফ্ৰেঞ্চ লিখিব নাজানা পঢ়িব নাজানা নাইডাৰ স্পীক অন ন' ৰাইট তুমি পঢ়িব নাজানা লিখিব নাজানা তুমি নিজকে ফ্ৰেঞ্চমেন বুলি কোৱা তেনেকৈ তোমাক মানে ক'ব পাৰিব তুমি কেনেকৈ নিজকে প্ৰিটেণ্ড মানে নিজকে ক'ব পাৰা যে তুমি নিজকে এজন ফ্ৰেঞ্চমেন বুলি কেনেকৈ ক'ব পাৰা বাট ইউ আৰ নট দ্য ৱৰ্ষ্ট ৱৰ্ল্ড ডিপাৰ্ছ কিন্তু তুমি ইয়াৰ বাবে অকল দুখী নহয় উই হেভ অল গ্ৰেট ডিল ৰিপ্ৰ'চ আৱাৰ চেল্ফ কি কৈছে আৰু তুমিয়ে কেৱল দুখী নহয় আমি সকলোৱে ইয়াৰ বাবে আমি নিজকে যোগ্য কৰিব আমি নিজকে নিন্দা কৰোঁ আমি নিজে সকলোৱে ইয়াৰ বাবে দুখী ৰিপৰ্টছ মানে ভৰ্ৎসনা কৰা বা নিজকে নিন্দা কৰা Your parents were not anxious enough to have you learn. They preferred to you to work on a farm or at the mills so as to have a little more money. And I have been to blame also. Have I not often sent you to water my flowers instead of learning your lessons? And when I wanted to go fishing, did I not just give you a holiday? কি কৈছে Your parents তোমালোকৰ যিবিলাক পেৰেণ্টছ হয় বা অভিভাৱক সিহঁতেও এইভাৱে খুব সজাগ নহয়
দে প্ৰিফাৰ টু পুট তোমালোকক কাম পঢ়াৰ পৰিৱৰ্তে ইহঁতে ফাৰ্মত বা মিলছত কাম কৰিবলৈ পঠিয়াবলৈ ভাল পায় 2 টকামান বেছিকৈ পইচা আৰ্ণ কৰাৰ ক্ষেত্ৰত আৰু মই কি কৰোঁ মই নিজেও নিজকে দুখ দিওঁ কিয়নো হেভ আই নট অফেন মই তোমালোকক কোৱা নাছিলোঁ নে নকওঁ নে কেতিয়া ফুলত যোৱাচোন ফুলত পানী দিবা ইনষ্টিটিউট অফ লাৰ্ণিং মই তোমালোকক কেতিয়া পঢ়াৰ সলনি কেতিয়া তোমালোকক কেতিয়াবা নকওঁ যে মই ফুলত পানী দিবলৈ পঠিয়াওঁ যেতিয়া মই নেকি ফিচিঙৰ বাবে যাওঁ যেতিয়া মাছ মাৰোঁ তেতিয়া তোমালোকক এতিয়া হলিডে দি দিওঁ নে ছুটি বন্ধৰ দিন দিওঁ মই তাৰ বাবে মই নিজেও দুখী গৈছে দেন ফ্ৰম ওৱান গোয়িং টু আনাডাৰ মিষ্টাৰ হেমেল ৱেণ্ট টু talk of the French language, saying that it was the most beautiful language in the world, the clearest, the most logical, that we must. Then from Mr. Hamel or talk of the French language of my France ভাষাটোৰ বিষয়ে ফ্ৰান্স যিটো ভাষা সেইটো কিমান ভাল সেইটো বিষয়ে কৈছে কি বিউটিফুল এইটো সবতকৈ বহুত ধুনীয়া সকলোতকৈ ধুনীয়া ভাষা ফ্ৰেঞ্চটো দ্য ৱৰ্ল্ড কিন্তু গোটেই পৃথিৱীতে এইটো বহুত ধুনীয়া ভাষা বা ভাল ভাষা দ্য ক্লিয়াৰেষ্ট ক্লিয়াৰ হয় পৰিষ্কাৰ দ্য মষ্ট লজিকেল নীতিগত আৰু এইটো কয় উই মাষ্ট গাৰ্ড ইট এমং আছ এ নেভাৰ ফৰগেট আৰু আমি নিজকে এইটো ৰক্ষণাবেক্ষণ দিব লাগিব আৰু এইটো কেতিয়াও আমি পাহৰি যাব নালাগিব কৈছে কোনে কৈছে মিষ্টাৰ হেমেলে কৈছে আৰু তোমালোকে মেপ দিছে মেপখনত ফ্ৰান্স এখন ফ্ৰান্স হয় ফ্ৰান্সৰ এইখন ফ্ৰান্স হয় ফ্ৰান্সৰ এই আলচাছ লৰেন এই দুটা ঠাই এই ঠাইডোখৰ এই ঠাইডোখৰ মানে কি হ'ল এই দুটা ডট আছে না ইয়াৰ পৰা এইখিনি এই আলচাছ লৰেন এই দুটা ঠাই হৈছে কি তেতিয়া প্ৰুছিয়ান হাতত গৈছিল এই দুটা ক্ষেত্ৰতে এই দুটা ঠাইডোখৰতে কৈছিলে কি ফ্ৰান্স নিষিদ্ধ হ'ব আৰু তাৰ মানে জাৰ্মান ভাষা শিকোৱা হ'ব because when a people were are enslaved as long as they hold fast to their language it is as if they had the key to their prison then he opened a grammar and read us our lesson I was amazed to see how well I understood it all the said seemed to so easy I think I had never listened so carefully, and that he had never explained everything with so much patience. It seemed almost as if the poor man wanted to give us all he knew before going away, and to put it all into our heads at one stroke. কি কৈছে আমি আমাৰ ভাষাটো ইমান ভাল হয় লজিকেল হয় বিউটিফুল হয় আৰু নিজৰ ভাষাটো আমি সকলোৱে ভাল পাওঁ আমাৰ অসমীয়া ভাষা আমি সকলোৱে কিমান ভাল পাওঁ আমাৰ যদি কোনো ভাষা থাপি ধৰে আমাৰ কেনেকুৱা লাগিব ঠিক তেনেকুৱা তুমি কল্পনা কৰি চাব পাৰা আমাৰ ক্ষেত্ৰত যদি তেনেকুৱা অৱস্থা হয় আমাৰ আমি নিজৰ ভাষাটো যদি ক'ব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ কিমান বেয়া লাগিব ঠিক তেনেকুৱা অৱস্থাই সেইটো সময়ত ফ্ৰান্সৰ বা সেই ফ্ৰান্স ভাষীৰ মানুহৰ হৈছিল কি কৈছে বিকজ when a people are enslaved মানে দাসত্ব বান্ধন যেতিয়া নেকি মানুহে দাসত্ব বা কাৰোবাৰ পৰাধীনতা পথ হয় তেতিয়া এজ লং দে যেতিয়ালৈকে তেওঁলোকৰ নিজৰ ভাষাও থাকিব নিজৰ ভাষা জানিব তেতিয়াহ'লে জেলৰ যেতিয়া থাকিব তেতিয়াহ'লে নিজৰ এটা মানে বন্ধ কোঠৰী বা জেলৰ ভিতৰৰ চাবিটো নিজৰ হাতত থকা নিচিনা হয় বুলি কৈছে এটা ভাষা যেতিয়া নেকি সেই মানুহৰ নিজৰ হাতত থাকে দেন হি অপেন দ্য গ্ৰামাৰ and asked কি কৈছে না সেইটো the present কি কৈছে their language যেতিয়া নেকি নিজৰ এটা ভাষা as long as যেতিয়ালৈকে নিজৰ এটা ভাষা মানুহ নিজৰ ভাষাটো নিজৰ নিজস্ব ভাষাটো থাকিব তেতিয়ালৈকে সেই মানুহবিলাকৰ জেলত থকা এটা চাবিত নিজৰ হাতত থকা নিচিনা হয় বুলি কৈছে তাৰপিছতে সি এখন নিজৰ গ্ৰামাৰ উলাই ল'লে গ্ৰামাৰ লেচনটা উলাই তাৰপিছত সি মানে পাঠদান কৰিলে গ্ৰামাৰ I was amazed to see how well I understood it কি কৈছে মই আচৰিত হৈ গৈছিলোঁ amazed মানে আমাৰ নিজকে আচৰিত হৈ গৈছোঁ বা আচৰিত গৈছে মই কিমান ধুনীয়াকৈ বুজি পাইছোঁ and all he said seemed to easy আৰু যিবিলাক কৈ গৈছে এইবিলাক খুব ইজি হয় খুব ইমান টান নহয় সিমান মানে উজু বুলি ভাবিছে নিজকে মানে বুজি পাইছে মই ভালকৈ বুজি পাইছে আৰু নিজকে কৈছে আই থিংক আৰু নিজে ভাবিছে যে কি আৰু আই থিংকটো আৰু ভাবিছে কি ডেট আই হেড নেভাৰ লিচেন চুক মই নিজে ভাবিছে মই ইমান কেয়াৰফুলি বা ইমান সুন্দৰকৈ মই কেতিয়াও মানে ইমান মন দি মই কোনোদিনে মই শুনা নাছিলোঁ এণ্ড হি হেড নেভাৰ এক্সপ্লেইন এভৰিথিং চ' পেচেঞ্চ মানে আৰু তেওঁ মিষ্টাৰ হেমেলো যেন ইমান দিনে ইমান ধৈৰ্য সহকাৰে পেচেঞ্চ মানে ইমান ধৈৰ্য সহকাৰে কোনে বুজোৱা নাছিলে ইট চিম অলমষ্ট এভ হি
as if the poor man wanted to give us all he knew before going away. দেখুৱাইছে এনেকুৱা দেখুৱাইছে যে সেই মানুহজনে ইয়াৰ পৰা যোৱা আগতে যে আজি সকলোবিলাক যেন আমাক শিকাই যাব and put it all into our heads at one stroke আৰু গোটেইবিলাক আমাৰ মাজত একেটা এটা ষ্ট্ৰকতে মানে একেবাৰতে গোটেইবিলাক আমাৰ মগজুত বা আমাৰ মূৰত সোমাই যাব after the grammar we had a lesson in writing. That day Mr. Hamel had new copies for us, written in a beautiful round hand, French ulcers. They looked like little flags floating everywhere in the schoolroom, hung from the rod at the top of our decks. You ought to have seen how everyone set to work and how quiet it was. The only sound was the scratching of the pens over the paper. Once some beetles flew in, but nobody paid any attention to them, not even the littlest one, who worked right on tracing their fish books, as if that was French too. On the roof, the pigeons cawed very low, and I thought to myself, will they make them sing in German, even the pigeons? কি কৈছে after the grammar পঢ়াৰ পিছতে লেসন টা উলিয়াই ৰাইটিং তুমি যেটো লিখা লেসন we had a lesson of in writing মানে লিখাটোৰ ওপৰত এটা ক্লাছ পাঠদান কৰিলে মিস্টাৰ হেমেলে হতক নতুন বহি এখন বহি দিলে যত লিখা আছিল কি ফ্ৰেঞ্চ আলচাৰ্স লুক লাইক জুনিকেটা এখন ফ্ৰেঞ্চ আলচাৰ্স লিখা দুখন এটা ফ্লেগ অনিছে দেখৰ ফ্লেগ অনিছে দেখি গৈছে বহুত ধুনিয়াকৈ দেখা গৈছিল you ought to see how unset আৰু quiet আৰু সকলোৱে মানে খুব শান্তভাৱে হাত লিখিবলৈ বহিত লিখি গৈছে the only sound was মানে হার কোনো শব্দ নাই কেৱল মাত্ৰ সেই পেন অভাৰ দ্য পেপাৰ মানে কলমে বহিখনৰ ওপৰত লিখা সাউণ্ডহে শুনিবলৈ পোৱা গৈছে সেই সময়তে এটা বিটেলছ মানে বেলা ফ্লেউ আইছে তাৰ পৰা মৌমাখিতে পৰা এটা হি আছে তাৰ প্ৰতি কোনো কাৰণ ধ্যান নাই নবডি এনি টেনশন টু দেম আৰু হিয়াত মানে কোনো তাক ধ্যান দিয়া নাই এৰিটলেছ ওয়ান মানে অকন মানুহ ধ্যান দিয়া নাই অকল মানে নিজৰ কামত মানে হিয়তে লিখাত ব্যস্ত হৈ আছে if that was France on the roof of the pigeons covered আৰু সেই সময়তে ছালৰ ওপৰত পাৰচৰাইবিলাকে কান্দি আছে আৰু সেই সময়তে কি ফ্ৰান্সে ভাবিছে যে will they make them sing in German আৰু হিয়তকো মানে হয়তো কোৱা যিবিলাক পিজন আছে সেই পাৰবিলাককো জাৰ্মান ভাষাতেই কান্দিবলৈ বা ক'ব নেকি বুলি মানে ফ্ৰান্সে ভাবিছে Wherever I looked up from my writing, I saw Mr. Hamel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in that little schoolroom. Fancy, for 40 years he had been there in the same place, with his garden outside the window and his class in front. In front of him, just like that, you see. Whenever I look up from it, যেতিয়া নেকি ফ্ৰান্সে লিখাৰ পৰা ওপৰলৈ চাই তেতিয়া I saw Mr. Hamel যেতিয়া মিষ্টাৰ হেমেল দেখে সিটিং মোশনলেছ মানে মিষ্টাৰ হেমেলে একো লৰচন হোৱাকৈ এণ্ড বহি চেয়াৰত বহি আছে আৰু গেজিং মানে চোৱা এনেকৈ থৰ লাগি চাই থকা ফাৰ্ষ্ট ওৱান থিং এটাৰ পিছত এটা বস্তু মানে স্কুল ৰুমটোত থকা ৰুমবিলাকৰ বস্তুখিনি ইফালে পৰা সিফালে এটা বস্তুকে চাই নিষ্ঠৰ হৈ মেলি মানে মিষ্টাৰ হেমেলে চাই আছে আৰু ভাবিছে যে কি ইফ হি ওয়ান্টেড টু ফিক্স দ্য মাইন্ড মানে মগজুত যেন সকলো বস্তু যেন মগজুৰ ভিতৰত কেপচাৰ কৰি ল'ব সকলো ভৰাই লৈ যাব এটাৰ পিছত এটা তেনেকৈ মানে থৰ লাগি স্কুল ৰুমৰ প্ৰতিটো বস্তুকে চাই আছে খুব শান্তভাৱে For 40 years have been there simple আৰু হিজ তাত কোন আছে 40 বছৰ ধৰি একেটা ঠাইতে মিষ্টাৰ হেমেলে সদায় ক্লাছ কৰি আছে গাৰ্ডেন আউটসাইড সকলো ৰুমটো হওক গাৰ্ডেন হওক সকলো ক্ষেত্ৰতে মিষ্টাৰ হেমেলৰ মানে তাত স্পৰ্শ আছে বা তাৰ কি বুলি কয় স্মৃতি লুকাই আছে Only the desks and benches had been worn smooth. The walnut trees in the garden were taller, and the hop-vine that he had planted himself twined about the windows to the roof. How it must have broken his heart to leave it all. Poor man. To hear his sister moving about in the room above, packing their trunks, for they must leave the country next day. কি কৈছে
কেৱল মাত সকলো একেই আছে সকলো ৰুমৰ ভিতৰত সকলো মানে স্মৃতি চাই আছোঁ সকলোবিলাক থব একেই আছে কিন্তু কি হৈছে কৈছে ডেস্ক বেঞ্চেছ বিন স্মুথ মানে কি হ'ল ডেস্ক বেঞ্চবিলাক ইমান পুৰণা 40 বছৰ চব একেই আছে কিন্তু সেই ডেস্ক বেঞ্চবিলাক স্মুথ হৈ গৈছে আগতকৈ মানে খুব ব্যৱহাৰ কৰা স্মুথ হৈ যায় পিছল হৈ যায় কোমল হৈ যায় স্মুথ হৈ গৈছে ৱালনাট ট্ৰিজ গাৰ্ডেন ৱেৰ টলাৰ সেই ৱালনাট ট্ৰিজবিলাক কাণত থকা ট্ৰিজবিলাক সেইবিলাক ওখ হৈ গৈ আছে হোপ ভাইন ডেড হেড প্লেণ্টেড হিমছেল্ফ যিবোৰ হোপ ভাইন গছজোপা যেনেকৈ মিষ্টাৰ হেমেলে ৰোপণ কৰিছিলে সেইজোপাও মানে তাৰ উইণ্ডো কাষৰ উইণ্ডোখনকৈ ওখলৈ ছালখনৰ ফালে ওখ হৈ গৈ আছে হাউ ইট মাষ্ট হেভ ব্ৰকেন হিজ হাৰ্ট মানে এইবিলাক এই যাবৰ পিছত কিমান অন্তৰত চাগে দুখ পাইছে মিষ্টাৰ হেমেলে সেইটো কথা ভাবিছে প'ৰ মেন বেচেৰা টু হিয়াৰ হিজ চিষ্টাৰ মুভি তাৰপিছত কি কৈছে তাৰ ভনীয়েক যোনটো বহি আছে ৰুমত সিহঁতে পেকিং কৰা ট্ৰাংকছবিলাকত পেকিং কৰা শব্দ শুনিবলৈ পোৱা গৈছে ফৰ দে মাষ্ট লিভ দ্য কাউণ্ট্ৰি নেক্সট ডে আৰু সেইটো কাৰণ সিহঁতে নেক্সট দিনৰ কাৰণে সেই ঠাইডোখৰ বা সেই দেশখন এৰি যাবলৈ বাধ্য হ'ব বাট হি হেড দ্য কৰেজ টু হিয়াৰ এভৰি লেচন টু দ্য ভেৰি লাষ্ট but he had the courage to hear every lesson to the very last. After the writing, we had a lesson in history, and then the babies chanted their ba, be, bi, bo, bo. Down there at the back of the room, Olhauser had put on his spectacles and holding his primer in both hands, spelled the letters with them. You could see that he too was crying. His voice trembled with emotion. And it was so funny to hear him that we all wanted to laugh and cry. Ah, how well I remember it, that last lesson, কি কৈছে but he had the courage to কিন্তু তেখেতৰ মানে সিমানখিনি সাহস কৰেজ মানে সাহসিকতা মানে ধৈৰ্য বা সাহস আছে যে লাষ্ট সেই দিনটোৰ যিবিলাক নিয়মিতভাৱে যিবিলাক ক্লাছ কৰিব লাগে সেইবিলাক সকলো কৰি আছে ইমানখিনি আৱেগিক হোৱা স্বত্বেও ইমান দুখ লগা স্বত্বেও মিষ্টাৰ হেমেলে কৰিবলৈ কামখিনি লাষ্ট কৰি আছিল তাৰপিছত যেতিয়া নেকি ৰাইটিং শেষ হ'ল তাৰপিছত কি কৈছে সিহঁতে হিষ্ট্ৰী এজ লেচন পঢ়িলে উই হেড লেচন হিষ্ট্ৰী এজ লেচন পাঠদান কৰিলে তাৰপিছত বেবি চান্টেড যেনেকৈ সৰু ল'ৰা ছোৱালী কাৰণে থাকে বা বাই বি বু সেইবিলাক সেইটো পঢ়িলে ডাউন দেয়াৰ এট দ্য বেক অফ দ্য ৰুম হাউচাৰ হেড পুট হিজ স্পেক্টিকেলছ এণ্ড হোল্ডিং প্ৰাইমাৰ আৰু কি কৈছে তাৰ পিছফালে তলত অল্ড হাউজাৰ হাউজাৰ আছিলে সেইজনে তাৰ কাষৰ চশমাযোৰ ঠিক কৰি লৈ মানে হোল্ডিং প্ৰাইমাৰ নিজৰ যি প্ৰাইমাৰী কিতাপৰ প্ৰথম থাকে সেইখন কিতাপ ধৰিলে চাই স্পেল আৰু সিহঁতৰ আখৰবিলাক স্পেলিং বানান কৰি পঢ়িবলৈ চেষ্টা কৰিছিলে ইউ কুড চি হাউ হি ৱাজ ক্ৰাইং আৰু সেই হাউজাৰজনে পঢ়ি কান্দিছে হিজ ভইচ ট্ৰেম্বল মানে খুব অন্তৰ দুখ পাইছে ট্ৰেম্বল মানে কি ঠুকাঠুকি হৈ যোৱা মাতটো ঠুকাঠুকি হয় নে কেতিয়াবা দুখ লাগিলে কিবা কথা ক'বলৈ পঢ়িবলৈ গ'লে আৰু মাতটো ঠুকাঠুকি গৈছে মানে ভাত এটা চব ফানি আৰু সেইবিলাক শুনিবলৈ সেই যিটো পঢ়িছে বান কৰি পঢ়িছে কান্দি সেই কথাটা মই হোৱাৰ পিছত সেইবিলাক শুনিবলৈ খুব মানে হাঁহি উঠা হৈছিলে আৰু আমি সকলোৱে হাঁহিম নে কান্দিম তেনেকুৱাকৈ কান্দিব লৈছিলোঁ কৈছে হাউ ৱেল আই ৰিমেম্বাৰ দ্য লেচন আৰু সেইটো সেই স্মৃতি খুব সুন্দৰকৈ মানে বা খুব গভীৰভাৱে তেওঁ মনত পাইছে সকলোবিলাক মনত ৰৈ গৈছিল অল এট ওৱান্স দ্য চাৰ্চ ক্লক ষ্ট্ৰাক 12 আৰু সেই সময়তে চাৰ্চৰ যিটো ঘড়ী আছে 12 বজাৰ সংকেত দিলে দেন দ্য এঞ্জেলাছ এট দ্য চেম moment the trams of the Prussians returning from drill sounded under our windows. Mr. Hemmel stood up, very pale. He is in his chair. I never saw him look so tall. কি কৈছে এটা সেই সময়তে চাৰ্চে 12 বজাৰ সংকেত দিলে আৰু ৰোমান এটা এঞ্জেলাছ মানে এটা ৰোমান কেথলিক চং হয় খ্ৰীষ্টিয়ানসকলৰ চং হয় দেন 12 বজাৰ পিছতে ধৰ্মীয় চাৰ্চত মানে হয়তো সেইটো গান গাইছে এট দ্য চেম moment দ্য ট্ৰাম্পেটছ অফ প্ৰুচিয়ান সেই সময়তে ট্ৰাম্পেট বজাব আছে প্ৰুচিয়ান চল্ডাৰবিলাকে যিবিলাক ড্ৰিলিং কৰি আছিলে ড্ৰিলৰ পৰা ৰিটাৰ্ণ হৈ মেলি ট্ৰাম্পেট বজাই আহিছে চাউণ্ডেড আণ্ডাৰ আৰু সেইবিলাক নেকি উইণ্ডো কাষৰ খিৰিকীৰ ফালৰ পৰা মাত আহিছে তেতিয়া মিষ্টাৰ হেমেলে ষ্টুড আপ মানে থিয় হ'ল ভেৰি পেলফুল দুখ লগা অন্তৰত মানে মুখখন মানে একদম পেল মানে একচুৱেলি এটা যেতিয়া দুখত মানুহৰ যেতিয়া মুখত এটা বৰণ হয় নহয় পেল বুলি কৈছে ইন হিজ চায়াৰ আই নেভাৰ চ' হিম চট আৰু তাৰপিছত থিয় হোৱাৰ পিছত দেখিছে যে কি মিষ্টাৰ আৰু তাক হেমেলক ইমান ওখ কোনে দেখা নাছিলে থিয় হোৱাৰ পিছত মানে খুব ওখ দেখি পাইছে কোনে লিটিল ফ্ৰান্সে মাই ফ্ৰেণ্ডছ হি ছেইড তাৰপিছত কৈছে মোৰ বন্ধুসকল বাট চামথিং শ্বকড হিম হি কুড নট গ' অন কিন্তু কিবা ক'ব লৈছিলে মই কৈ তাৰপিছত আৰু
কিবা এটা সেই হোৱাৰ নিচিনা মুখত লাগি ধৰিলে আৰু কোনো কথা ক'বলৈ নোৱাৰিলে then he turned to the blackboard took a piece of chalk and bearing on with all his might he wrote as large as he could viva la France কি কৈছে এই ক'ব নোৱাৰিলে মুখত লাগি ধৰি তাৰপিছত সেই এখন ব্লেকবোৰ্ডৰ ফালে মুখ কৰিলে এটুকুৰা চক লৈ তাৰপিছত ব্লেকবোৰ্ডত যিমান পাৰি সিমান ডাঙৰ এছ লাৰ্জ এছ কৈছে নহয় যিমান ডাঙৰ পাৰি সিমান ডাঙৰকৈ কি লিখিলে ভাইবা লা ফ্ৰান্স মানে লং লিভ ফ্ৰান্স then he stopped and leaned his head against the wall and without a word he made a gesture to us with his hand school is dismissed you may go কি কৈছে তাৰপিছত সি ৰখিলে মানে মিষ্টাৰ হেমেলে ৰখিলে তেখেতে lean his hands against the wall আৰু মূৰটো মানে ৱালখনৰ ফালে এনেকৈ দুখ খুৱাই মেলি হাউলি উইদাউট এ ৱৰ্ড আৰু কোনো শব্দ নকোৱাকৈ মেড এটা গেছৰ মানে এটা সংকেত বা এটা হাতখনে এটা সংকেত দিছে যে কি স্কুল আজি বন্ধ হ'ল আপোনালোকে যাব পাৰে তেনেকৈ এটা সংকেতিকভাৱে স্কুল বন্ধৰ ঘোষণা কৰিছে মিষ্টাৰ হেমেলে চ' লেচনটো বহুত দীঘলীয়া হয় আৰু ভিডিঅ'টো বহুত দীঘল হৈ গৈ থাকে যিমান পাৰোঁ মই ছুটিকৈ মানে থাকি হয়তো বহুত থাকি গৈছে নেক্সট এটা ভিডিঅ'ত মই চামাৰী এটা ভিডিঅ' বনাম আৰু কুৱেশ্যন এনচাৰবিলাক ভিডিঅ' বনাম নেক্সট এটা ভিডিঅ'ত আৰু তোমালোকে যদি এই লেচনটো বুজি পোৱাত কিবা অসুবিধা হৈছে তেতিয়াহ'লে তোমালোকে মোক বুজি নোপোৱাটো কমেণ্টছত কৰিব পাৰা আৰু বা কেনেকৈ বুজাবলৈ তাৰ ফিডবেক হিচাপে তোমালোকে কমেণ্টছ কৰিব বুজি পোৱা নাই যদি মই তেতিয়া মানে কি হয় তোমালোক পাৰ্ট কৰি বুজালে সেইটো এটা ভিডিঅ' বহুত দীঘল হৈ যালে এটা বৰিং হয় তোমালোকে চাবলৈ আমনি পাবা সেইকাৰণে মই যিমান পাৰোঁ ছুটিকৈ কাহি হিচাপত ছুটি কৰিবলৈ চেষ্টা কৰিছোঁ গোটেইখিনি বাই লাইন বুজাই গ'লে কি হয় বহুত দীঘলীয়া হৈ যায় তোমালোকে যদি লাইন বাই লাইন বুজাবলৈ তোমালোকে বিচাৰা তেনেহ'লে মোক কমেণ্টছ কৰিবা তেতিয়াহ'লে মই কি পাৰ্ট হিচাপে এই লেচনটো ভাগ কৰি ভালকৈ সুন্দৰকৈ বুজাবলৈ চেষ্টা কৰিম আৰু তোমালোকে যদি তোমালোকৰ হেল্পফুল হৈছে তেতিয়াহ'লে এটা লাইকছ কৰিবা আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ এণ্ড বাই বাই